নমস্কার প্রিয় দর্শক সকলকে স্বাগতম জানাইছো মই পার্থ প্রিয় দর্শক রাহুল গান্ধী বিরোধী দলৰ দলপতি রাহুল গান্ধী এতিয়া মার্কিন যুক্তরাষ্ট্রত তেওঁ 7 সেপ্টেম্বৰ তাৰিখে চাৰিদিনীয়া ভ্রমণ সূচীৰে মার্কিন যুক্তরাষ্ট্রত উপস্থিত হৈছে গৈ আৰু তেওঁৰ লিডার অফ দি অপজিশন হিচাপে এইটো প্রথম মার্কিন যুক্তরাষ্ট্র ভ্রমণ বিগত সময়ত মার্কিন যুক্তরাষ্ট্র ভ্রমণ কৰি সেই দেশখনত ভারতবর্ষৰ সন্দৰ্ভত বহুকেইটা মন্তব্য কৰি বিতৰ্কৰ সূত্রপাত কৰিছিল কিন্তু এইবাৰ প্ৰথমবাৰৰ কাৰণে এক সাংবিধানিক পদবীৰ ব্যক্তি হিচাপে তেওঁ মার্কিন যুক্তরাষ্ট্র ভ্রমণ কৰিছে আৰু ইন্টাৰেষ্টিং কথাটো হৈছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীও এই ছেপ্টেম্বৰ মাহতে আমেৰিকালৈ যাব তেওঁ 26 ছেপ্টেম্বৰ তাৰিখে ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদত নিজৰ ভাষণ প্ৰদান কৰিব আৰু তাৰ সেই তেওঁৰ মার্কিন যুক্তরাষ্ট্রৰ ভ্রমণ সূচীৰ মাজত এদিন নিউয়ৰ্কত তেওঁ ভাৰতীয়সকলক প্ৰবাসী ভাৰতীয়সকলক সম্বোধন কৰিব খবৰ পোৱা মতে প্ৰায় 15,000 প্ৰবাসী ভাৰতীয় আমেৰিকাৰ ভাৰতীয় মার্কিন ভাৰতীয় একত্রিত হব আহিব সেই মোদীর সভাখনলৈ মোদীর যেতিয়া মার্কিন যুক্তরাষ্ট্রলৈ যাব তেওঁৰ ভ্রমণৰ সন্দৰ্ভত আমি বিশ্লেষণ আগবঢ়াম কিন্তু আমাৰ আজিৰ বিশ্লেষণৰ বিষয় হৈছে রাহুল গান্ধীয়ে মার্কিন যুক্তরাষ্ট্রত কি কি কার্যসূচী রাখিছে কার্যসূচীসমূহ কিয় রাখিছে আর ইতিমধ্যে যি কার্যসূচী তেওঁ অংশগ্রহণ করলে তেওঁ যি ভাষণ বা কথোপকথন সেই কথোপকথনত তেওঁ কি মন্তব্য করলে ভারতীয় মহিলার সন্দৰ্ভত আর এস এসর সন্দৰ্ভত আৰু চীন দেশ ভাৰতবৰ্ষৰ চিৰবৈৰী চিৰশত্ৰু চীন দেশ সন্দৰ্ভত প্ৰথম কথা তেওঁ ভ্ৰমণসূচী চাৰিদিনীয়া সেই ভ্ৰমণসূচীত অন্তৰ্ভুক্ত হৈ আছে বহুকেইখন দেশ তেওঁ সেই হাৰ্ভাৰ্ড বিশ্ববিদ্যালয়লৈ যাব হাৰ্ভাৰ্ড বিশ্ববিদ্যালয় ছাত্ৰ ছাত্ৰীসকলৰ সৈতে মত বিনিময় কৰিব ইতিমধ্যে তেওঁ টেক্সাছ ডালাছত উপস্থিত হৈ টেক্সাছ ইউনিভাৰ্চিটিৰ ছাত্ৰ ছাত্ৰীসকলৰ সৈতে মত বিনিময় কৰিলে আৰু টেক্সাছ বিশ্ববিদ্যালয়তে তেওঁ কেতবোৰ মন্তব্য কৰিলে যিবোৰৰ বিশ্লেষণ আগবঢ়াম আৰু একাধিক চহৰ তেওঁ ভ্ৰমণ কৰাৰ পৰিচালনা কৰিছে ৱাশ্বিংটন ডিচিলৈ যাব নিউ জাৰ্চিলৈ যাব ইত্যাদি ইত্যাদি প্ৰধানমন্ত্ৰীৰ কথা ক'লোৱেই মই আৰু যেতিয়া প্ৰধানমন্ত্ৰী মার্কিন যুক্তৰাষ্ট্ৰলৈ যাব তেতিয়া বিশ্লেষণ আগবঢ়াম এতিয়া প্ৰথম প্ৰশ্নটো তেওঁ টেক্সাছ বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ সৈতে মত বিনিময় কৰি ভাৰতীয় নাৰীসকলৰ বিষয়ে কি ক'লে প্ৰথমতে তেওঁ ক'লে RSS আৰু বিজেপিৰ ভাৰতক লৈ এটাই আইডিয়া আইডিয়া অফ ইণ্ডিয়া ফৰ RSS এণ্ড বিজেপি ইজ ওৱান এটাই আৰু কংগ্ৰেছৰ কিন্তু ভাৰতবৰ্ষক লৈ বহুকেইটা আইডিয়া সেই কথা প্ৰধান ৰাহুল গান্ধীৰ সেয়া প্ৰথম বক্তব্য আৰু তাৰ পিছত তেওঁ ভাৰতৰ মহিলাসকলৰ সন্দৰ্ভত কেতবোৰ মন্তব্য কৰিছে যিবোৰ মন্তব্যই প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে তেওঁ ভাৰতীয় মহিলাসকল আজিৰ তাৰিখত চাৰিবেৰৰ মাজত বা ঘৰৰ ভিতৰতে সোমাই থকাৰ যি প্ৰৱণতা এই প্ৰৱণতাৰ কাৰণ হৈছে ভাৰতবৰ্ষৰ পুৰুষতান্ত্ৰিক ব্যৱস্থা বুলিও মন্তব্য কৰিছিলে সেই মন্তব্যটো বহুলাংশে সত্য আৰু সেই মন্তব্যটোৱে বিতৰ্কৰ সূত্ৰপাত কৰা নাই এই মন্তব্য কৰাৰ প্ৰয়োজনীয়তা আহি পৰিল কাৰণ এজন ছাত্ৰই সেই সভাখনত উপস্থিত থকা এজন ছাত্ৰই প্ৰশ্ন কৰিলে ভাৰতবৰ্ষৰ লেবাৰ ফৰ্চত শ্ৰমিকসকলৰ মাজত মহিলাৰ অংশীদাৰিত্ব কিয় কম এই প্ৰশ্নৰ উত্তৰ দিবলৈ গৈ ৰাহুল গান্ধীয়ে প্ৰথমতে ক'লে ভাৰতবৰ্ষৰ যিসকল পুৰুষ তেওঁলোকৰ মহিলাৰ প্ৰতি যিটো এটিটিউড সেই এটিটিউডটো পৰিৱৰ্তন হ'ব লাগিব তাৰপিছত তেওঁ বিজেপি আৰু RSSলৈ গ'ল তেওঁ ক'লে বিজেপি RSSও সেই একেধৰণেই চিন্তা কৰে তেওঁলোকে বিচাৰে মহিলাসকল ৰেষ্ট্ৰিক্ট হৈ থাকক এটা চাৰ্টেইন ৰোলত এটা চাৰ্টেইন ভূমিকাত মহিলাসকল সীমিত হৈ থাকক ঘৰৰ চাৰিবেৰৰ মাজতে তেওঁলোক সীমাবদ্ধ হৈ থাকক ঘৰতে খাদ্য প্ৰস্তুত কৰক ইত্যাদি ইত্যাদি তেওঁলোকক বাহিৰলৈ গৈ কাম কৰিবলৈ যি উৎসাহ যোগোৱাৰ প্ৰয়োজন সেই উৎসাহ নযোগোৱাৰ ফলতে আজিৰ তাৰিখত কৰ্মক্ষেত্ৰত মহিলাৰ যি প্ৰেজেঞ্চ বা অংশীদাৰিত্ব সেয়া কম এয়া ৰাহুল গান্ধীৰ মন্তব্য আৰু বিজেপি RSSৰ সীমিত চিন্তাধাৰাৰ কাৰণে বিজেপি RSSে মহিলাসকলক ঘৰতে ৰাখি থকাটো বিচাৰে সেইকাৰণেও ভাৰতবৰ্ষৰ লেবাৰ ফৰ্চত মহিলাৰ অংশীদাৰিত্ব কম বুলি ৰাহুল গান্ধীয়ে মন্তব্য কৰিলে এই মন্তব্যটোত কিন্তু বহুকেইটা আসোঁৱাহ আছে প্ৰথম কথা ভাৰতবৰ্ষ বহুলাংশে পুৰুষতান্ত্ৰিক সমাজ ব্যৱস্থা আৰু সেই পুৰুষতান্ত্ৰিক সমাজ ব্যৱস্থাৰ মাজত মহিলা নিৰ্যাতিত হয় সকলোৱে এই ষ্টেটমেণ্টটো বা এই তৰ্কটো গ্ৰহণযোগ্য আৰু সেই পুৰুষতান্ত্ৰিক সমাজ ব্যৱস্থাৰে চৰম বা হিংসাত্মক প্ৰতিফলনেই হৈছে অপকৰ্ম ইত্যাদি ইত্যাদি মহিলাৰ বিৰুদ্ধে বিভিন্ন অপৰাধ কিন্তু এই যি পুৰুষতান্ত্ৰিক সমাজ ব্যৱস্থাৰ কাৰণে মহিলাসকল চাৰিবেৰৰ মাজত সীমাবদ্ধ হৈ থকাৰ এক পৰিৱেশৰ কথা তেওঁ ক'লে বা মহিলাসকল কেৱল খাই ঘৰৰ ভিতৰতে থাকি কুকিং অৰ্থাৎ ৰান্ধনি ঘৰতে
তেওঁলোকৰ কৰ্মক্ষেত্ৰখন সীমিত হৈ থকাৰ সীমাবদ্ধ হৈ থকাৰ যি মন্তব্য আগবঢ়ালে ৰাহুল গান্ধীয়ে আৰু সেই মন্তব্যৰ কাৰণে বিজেপি আৰ এছ এছক তেওঁ জগৰীয়া কৰিলে কিন্তু বিজেপি শাসনলৈ অহাৰ আগতে বহু বছৰ কংগ্ৰেছ শাসনত আছিলে কংগ্ৰেছেও কিন্তু মহিলাৰ উত্তৰণৰ ক্ষেত্ৰত কোনো বিশেষ ব্যৱস্থা ল'ব পৰা নাছিলে বিজেপিয়ে যদি ল'ব পৰা নাই কংগ্ৰেছেও ল'ব পৰা নাছিলে কংগ্ৰেছৰ সময়ত দীৰ্ঘকালে এগৰাকী মহিলা দেশৰ প্ৰধানমন্ত্ৰী আছিল শ্ৰীমতী ইন্দিৰা গান্ধী এগৰাকী মহিলা দেশৰ প্ৰধানমন্ত্ৰী হোৱা সত্ত্বেও কিন্তু ভাৰতবৰ্ষত মহিলাৰ উত্তৰণ সঁচা অৰ্থত আক্ষৰিক অৰ্থত হোৱা নাছিল কংগ্ৰেছৰ সময়তো বা আজিও হোৱা নাই মহিলাসকলে আজি অপকৰ্ম যি কলিকতাত সংঘটিত হ'ল তাৰ পিছত প্ৰতিবাদ কৰিবলগীয়া হৈছে তেওঁলোকে যাতে ৰাতিও নিৰ্ভয়ে ঘৰৰ পৰা বাহিৰলৈ ওলাই আহিব পাৰে তেনেধৰণৰ পৰিৱেশ এটা বিচাৰি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া হৈছে আজিৰ তাৰিখত 2022 চনত ভাৰতবৰ্ষত অপকৰ্ম 40,000 অপকৰ্ম সংঘটিত হৈছিল তাৰ সমান্তৰালে ফিমেল ফেটিচাইড বা কন্যা সন্তান জন্ম হোৱাৰ পিছত বিভিন্ন নিৰ্যাতনৰ বলি হোৱাৰ ঘটনা ভাৰতবৰ্ষত সঘনে ঘটি থাকে যি কি নহওক তাৰ কাৰণে এটা দলক জগৰীয়া কৰাৰ তেওঁৰ যি মন্তব্য জগৰীয়া কৰি যি মন্তব্য আগবঢ়ালে সেই মন্তব্য প্ৰকাশ্যে আসোৱাহপূৰ্ণ তেনেধৰণৰ এক পৰিৱেশ কংগ্ৰেছৰ সময়তো আছিলে বিজেপিৰ সময়তো আছিলে এই মন্তব্যটোৱে শিৰোনাম দখল কৰিছে আৰু বিজেপিয়ে ইতিমধ্যে প্ৰত্যুত্তৰ দিছে দ্বিতীয়টো মন্তব্য চীন দেশৰ সন্দৰ্ভত দ্বিতীয়টো মন্তব্যত চীন দেশৰ প্ৰসংগ তেওঁ আনিলে টানি আনিলে ভাৰতবৰ্ষৰ নিবনুৱা সমস্যাৰ কথা বিশ্লেষণ কৰিবলৈ গৈ তেওঁ কৈছে নিবনুৱা সমস্যা আজি ইউৰোপত আছে আমেৰিকাত নিবনুৱা সমস্যাই দেখা দিছে কিন্তু তেওঁ ক'ব বিচাৰিছে চীন দেশত নিবনুৱা সমস্যা নাই বুলি ইয়াৰ কাৰণটো তেওঁ দৰ্শাইছে প্ৰডাকশ্যন এসময়ত মাৰ্কিন যুক্তৰাষ্ট্ৰত প্ৰডাকশ্যন হৈছিলে সকলো ক্ষুদ্ৰ ডাঙৰ সৰু বৰ টিভি ৰিম'ট টিভিৰ পৰা আৰম্ভ কৰি গাড়ী উৰাজাহাজ সকলোৰে প্ৰডাকশ্যন নিৰ্মাণ আমেৰিকাত হৈছিলে তাৰপিছত সেই নিৰ্মাণ কাৰ্য এতিয়া শ্বিফ্ট হ'ল চীন দেশলৈ আৰু চীন দেশ এই প্ৰডাকশ্যনৰ হাব হৈ পৰাৰ কাৰণে সেই নিৰ্মাণ কাৰ্যসমূহৰ হাব হৈ পৰাৰ কাৰণে কেন্দ্ৰ হৈ পৰাৰ কাৰণে আজি তাৰিখত চীন দেশত এমপ্লয়মেণ্টৰ প্ৰব্লেম নাই বুলি তেওঁ ক'ব বিচাৰিছে আৰু ভাৰতবৰ্ষতো যদি সেই ধৰণৰ প্ৰডাকশ্যন হ'বলৈ আৰম্ভ কৰে ভাৰতবৰ্ষতো নিবনুৱা সমস্যাৰ সমাধান হ'ব বুলি তেওঁ ক'ব বিচাৰিছে ভাৰতবৰ্ষৰ যুৱক যুৱতীৰ স্কিল আছে কিন্তু সেই স্কিল বা তেওঁলোকৰ সেই সামৰ্থ্য বা তেওঁলোকৰ সেই কেপাবিলিটি সেই পটুতা সেই পাৰ্গতালিক ষ্ট্ৰেটেজাইজ কৌশলগতভাৱে ব্যৱহাৰ কৰিব পৰা নাই বুলি ৰাহুল গান্ধীয়ে মন্তব্য কৰিছে ৰাহুল গান্ধীৰ চিন্তে সন্দৰ্ভৰ এই মন্তব্যত ইতিমধ্যে বিজেপিয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে বিজেপিয়ে কৈছে চীন দেশৰ প্ৰতি ৰাহুল গান্ধীৰ পূৰ্বৰ প্ৰায় দৰত কংগ্ৰেছে যেতিয়াই চীন দেশৰ প্ৰধান ৰাজনৈতিক দলৰ একমাত্ৰ ৰাজনৈতিক দল কমিউনিষ্ট পাৰ্টি অৱ চাইনাৰ সৈতে বুজাবুজিৰ চুক্তি স্বাক্ষৰ কৰিলে তাৰ পিছৰ পৰাই ৰাহুল গান্ধীৰ বা গান্ধী পৰিয়ালৰ চীন দেশৰ প্ৰতি দৰদ এনেধৰণৰ বিজেপিৰ শীৰ্ষ নেতৃত্বই মন্তব্য কৰিছে ভাৰতবৰ্ষৰ যি শিক্ষা ব্যৱস্থা সেই শিক্ষা ব্যৱস্থাৰ সন্দৰ্ভতো ৰাহুল গান্ধীয়ে এক মন্তব্য আগবঢ়াইছে সেই মন্তব্যটো হৈছে ভাৰতবৰ্ষৰ শিক্ষা ব্যৱস্থা ৰাজনৈতিক হস্তক্ষেপৰ পৰা মুক্ত হ'ব লাগে ঠিক কথা ৰাজনৈতিক হস্তক্ষেপৰ পৰা মুক্ত হ'ব লাগে শিক্ষাখণ্ডৰ যোগেদি ছাত্ৰ ছাত্ৰীসকলক শিক্ষাৰ্থীসকলক মুকলি চিন্তা কৰাৰ এক পৰিৱেশ আমি দিব লাগে সমাজে দিব লাগে চৰকাৰে দিব লাগে তেওঁ লগতে কৈছে ভাৰতবৰ্ষৰ শিক্ষাখণ্ডখনক এক প্ৰকাৰ কব্জা কৰি ল'লে আৰ এছ এছ আৰু বিজেপি আৰু তেওঁলোকে যিধৰণে চিন্তা কৰে সেই চিন্তাধাৰা শিক্ষা ব্যৱস্থাৰ যোগেদি শিক্ষাৰ্থীৰ মাজত সুমুৱাই দিয়াৰ প্ৰয়াস কৰিছে আৰ এছ এছ আৰু বিজেপিয়ে ৰাহুল গান্ধীৰ এই মন্তব্য আৰ এছ এছ আৰু বিজেপিয়ে শিক্ষাখণ্ড কব্জা কৰি দখল কৰি তেওঁলোকে শিক্ষাখণ্ডৰ যিটো স্বতন্ত্ৰতা সেই স্বতন্ত্ৰতাটোক হত্যা কৰিলে বুলি ৰাহুল গান্ধীয়ে এক প্ৰকাৰ মন্তব্য কৰিছে গতিকে ৰাহুল গান্ধীৰ প্ৰথমটো মত বিনিময় অনুষ্ঠান শিক্ষাৰ্থীৰ সৈতে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ টেক্সাছ বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থীৰ সৈতে আছিলে এইকেইটা মন্তব্য সেই মত বিনিময়ত এইকেইটা মন্তব্যই শিৰোনাম দখল কৰিছে অনাগত সময়ত তেওঁ হাৰ্ভাৰ্ড বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ সৈতেও ৰাজহুৱাকৈ মত বিনিময় কৰিব তেতিয়াও তেওঁ যিকেইটা মন্তব্য কৰিব সেইকেইটা মন্তব্যই স্বাভাৱিকতে শিৰোনাম দখল কৰিব ইণ্ডিয়ান অভাৰচীজ কংগ্ৰেছ ছেম পিটোদ্ৰাৰ নেতৃত্বৰ ইণ্ডিয়ান অভাৰচীজ কংগ্ৰেছৰ পৃষ্ঠপোষকতাত ৰাহুল গান্ধীৰ এই মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ভ্ৰমণ অৰ্গেনাইজ কৰা হৈছিল আৰু ৰাহুল গান্ধীয়ে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ বৰ্তমান ডেম'ক্ৰেটিক পাৰ্টিৰ প্ৰতিনিধি নেতৃত্বৰ সৈতেও মত বিনিময় কৰিব ৰিপাব্লিকান পাৰ্টিৰ নেতৃত্বৰ সৈতেও মত বিনিময় কৰিব আৰু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ যি ইণ্ডিয়ান ডায়াস্পৰা আছে তেওঁলোকৰ সৈতেও মত বিনিময় কৰিব আৰু বহুকেইজন উদ্যোগপতিক সাক্ষাৎ কৰিব এতিয়া প্ৰাসংগিক প্ৰশ্নটো মাৰ্কিন যুক্তৰাষ্ট্ৰত এতিয়া নিৰ্বাচনী বতৰ ৰাষ্ট্ৰপতিৰ নিৰ্বাচন অনুষ্ঠিত হ'ব ৰাষ্ট্ৰপতিৰ নিৰ্বাচনৰ সন্দৰ্ভত আমি কালি দেওবাৰে বিশ্লেষণ আগবঢ়াইছিলোঁ গতিকে ৰাষ্ট্ৰপতিৰ নিৰ্বাচনৰ সময়ত যি দুটা মূল ৰাজনৈতিক দল ডেম'ক্ৰেটিক পাৰ্টি আৰু ৰিপাব্লিকান পাৰ্টি এই দুটা দলৰ শীৰ্ষ নেতৃত্বৰ সৈতে ৰাহুল গান্ধীয়ে কিয় মত বিনিময় কৰিব বিচাৰিছে তাৰ সমান্তৰালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে
মার্কিন যুক্তরাষ্ট্রর রাষ্ট্রপতি নির্বাচনের প্রাক্ষণত কিয় 15,000 ভারতীয় মূলর লোকক লো এখন জনসভা অনুষ্ঠিত করব বিচারিছে এইবোৰ প্রাসঙ্গিক প্রশ্ন প্রিয় দর্শক রাহুল গান্ধীর এই মন্তব্য কেইটাই শিরোনাম দখল করার কারণে এক বিশ্লেষণ আগবঢ়ালো নতুনক সংযুক্ত হওয়া কেইজনক যিসকল প্রিয় দর্শক সংযুক্ত হয়েছে তেওঁলোকক পুনৰ জনাব বিচাৰি মন্তব্য কেইটা কি কি ভারতবর্ষত লেবার ফোর্সত নারীর অংশীদারিত্ব কম কারণটো হৈছে ভারতবর্ষৰ পুৰুষতান্ত্রিক ব্যৱস্থা আৰু আর এস এস আর বিজেপিও বিচাৰে মহিলা ভারতীয় মহিলা কর্মক্ষেত্রলৈ নাযাওক ঘরের চারিবেরর মাজত সীমাবদ্ধ হৈ থাকক রাননি ঘর সীমাবদ্ধ হৈ থাকক আর এস এসর সেই চিন্তা তেওঁৰ দ্বিতীয়টো মন্তব্য তৃতীয়টো গুরুত্বপূর্ণ মন্তব্য চীনদেশ সম্বন্ধীয় চীনদেশ প্রডাকশনের হাব হওয়ার কারণে এটা নিবনুয়া সমস্যা নাই ভারতবর্ষত যদি আমি মেনুফেকচারিং আরম্ভ করো প্রডাকশন বা মেনুফেকচারিং আরম্ভ করো ভারতবর্ষতো নিবনুয়া সমস্যা নিরাময় হব সেয়া দ্বিতীয়টো মন্তব্য এই মন্তব্যর প্রতিক্রিয়া প্রকাশ করে বিজেপিয়ে কৈছে যেতিয়াই কমিউনিস্ট পার্টি অফ চাইনার সৈতে ভারতীয় জাতীয় কংগ্রেসে মেমোরেন্ডাম অফ আন্ডারস্ট্যান্ডিং সাইন করেছিল পূর্বর এক বাতরি সেই বাতরি সন্দর্ভ যেটা অবকাশ পাও বিশ্লেষণ আগবাম তেতিয়ারপ্রায় গান্ধী পরিয়ালর চীনদেশের প্রতি দরদ বৃদ্ধি হয়েছে বলে প্রতিক্রিয়া প্রকাশ করেছে আর চতুর্থটো মন্তব্য ভারতের শিক্ষা ব্যবস্থা ইতিমধ্যে আর এস এস আর বিজেপিয়ে কব্জা করেছে বিচারে ভাবে শিক্ষা ব্যবস্থা যিকোনো দেশের শিক্ষা ব্যবস্থা স্বতন্ত্র হয়ে থাকি লাগে শিক্ষা ব্যবস্থার যোগেদি শিক্ষার্থীসল স্বতন্ত্র চিন্তা চর্চার এক পরিবেশ পরিস্থিতি দিব লাগে প্রিয় দর্শক রাহুল গান্ধীর মন্তব্যর সন্দর্ভত আপনাদের কি প্রতিক্রিয়া প্রকাশ করব বিচার আপনার মন্তব্য কি আমার এই পুনপটিয়া সম্প্রচার ইউটিউব আর ফেসবুকত চলি আছে সংযুক্ত হোক ইউটিউবর আমার সঙ্গে ইউটিউবর যোগেদি বা ফেসবুকর যোগেদি সংযুক্ত হয়ে আমার কমেন্ট সেকশনত মন্তব্য করক আর আপনার প্রতিক্রিয়া আমি জানি বিচারিম আহ্বান জানা প্রতিক্রিয়া দিয়ে থাকবলে আর সমান্তরালে আমার এই বিশ্লেষণ কেনে পালে জানাব আপনার প্রতিক্রিয়া মন্তব্য আমার কারণে চালিকা শক্তি আর সমান্তরালে রাহুল গান্ধীর আমেরিকা যুক্তরাষ্ট্র ভ্রমণ প্রধানমন্ত্রী আমেরিকা যুক্তরাষ্ট্র ভ্রমণ দেশের আনান বাতরি বিশ্বর আনান বাতরি রাজ্যর আনান বাতরির কারণে চাই থাকিব নিউজ 18 অসম নর্থ ইস্ট আর সেই সমূহ বাতরি সমান্তরালে লাভ করে থাকিবর কারণে সাবস্ক্রাইব করব নিউজ 18 অসম নর্থ ইস্টর ইউটিউব চ্যানেল এটিয়ালৈ এৰিছো প্রিয় দর্শক।